এক মিনিটৰ সময়তকৈ এনেকুৱা কোনো বস্তু নাই যি এক মিনিটৰ আগত হৈ গৈছে বহুত মূল্যৱান সময়খিনি সেইকাৰণে ধৰি ৰাখক লিখি ৰাখক এক মিনিট কোনো এক মিনিটত কোনো ডাঙৰ এক মিনিটতকৈ কোনো এক মিনিট বহুত এটা মূল্যৱান সময় এক মিনিটতে আপোনাৰ লিখি ৰাখিব পাৰে বহুতো জীৱনৰ মূল্যৱান কথা সেইকাৰণে প্ৰতিদিনে এক মিনিট সময় ডায়েৰীত দিয়ক নিজৰ ডায়েৰী এখন বনাওক ডায়েৰীত লিখক নিজৰ মনৰ কথাবোৰ দিনটোত কি কৰিলে কি নাই এদিনা আপুনি পঢ়ি নিশ্চয় কি কৰিলে জীৱনটোত কি নাই হয়তো ভাল লাগিব আৰু ক'ত সময়বিলাক অপব্যৱহাৰ কৰিলে ক'ত সদ্বৱহাৰ কৰিলে ভাল লাগিব নহয়নে এইবিলাক অৱশ্যে মোৰ ডায়েৰী নহয় ডাঙৰ ছোৱালীৰ প্ৰতিক্ৰিয়া লিখি যায় ছেটাৰডে' বিছ তাৰিখ চাৰি মাহ দুহেজাৰ চৌব্বিছ টুডে আই গট আপ লেট ইন দ্য মৰ্ণিং আই ৱাচ মাই ফেচ এণ্ড চেট ডাউন টু ষ্টাডি টুডে' আৱাৰ হেণ্ড লেট উক ফৰ দ্য ফাৰ্ষ্ট টাইম অল্ছ' দ্যা এইচ এছ এল চি এক্সাম ৰিজাল্ট ৱেৰ ডিক্লেয়াৰ্ড টুডে ফ্ৰম টেন থাৰ্টি এ এম এৱাৰ্ডছ মষ্ট অফ দ্য ষ্টুডেণ্টছ হেভ পাছ উইথ গুড মাৰ্কচ এজ আই হেভ হাৰ্ড চম গড লেটাৰ মাৰ্কছ চম তাই এনেকৈ প্ৰতিদিনে ডায়েৰী লিখে তাই দিনটোত যি যি কৰি গৈছে কেতিয়াবা সময় ব্যৱহাৰ কৰিছে কেতিয়াবা হয়তো সময়খিনি বহুত মূল্যৱান কামত লগাইছে কেতিয়াবা হয়তো বহুত দেৰিলৈ শুই দিছে সময়বিলাক অপব্যৱহাৰ হৈছে সেইবিলাক কথা ইয়াত লিখি গৈছে ইয়াতে লিখিছে ছানডে' টুৱেণ্টি ওৱান জিৰ' ফ'ৰ জিৰ' টুৱেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুডে আই গোৱা দন এজ আই ৱৰ্ক After, after washing my face, I s sat down to study. Then took my breakfast, and I uncle come to our house. Then our mommy. aunt and mummy came Which better? Today was Sunday, so. টিউচন ৱাছ অফ হাইডিছম হাউচল ৱৰ্ক এণ্ড হেড বট উইথ মাই ছিষ্টাৰ আউন হেণ্ড লেট হেণ্ড ইক টুডেট টু ঘৰত কোন কোন আলহী আহিছিল সেইবিলাকো তাই লিখি থৈছে কোন আহিছিল কোন মানডে' ইয়াতে লিখিছে মানডে' মানডে লিখি গৈছে বাইছ তাৰিখ চাৰি মাহ দুহেজাৰ চৌব্বিছ চন আপোনালোকে প্ৰতিদিনে নিজৰ জীৱনৰ ডায়েৰীবিলাক লিখি যাওক প্ৰতিদিনে প্ৰতিটো ঘটনাই লিখি যাওক এদিন আপোনালোকৰ হয়তো নি নিশ্চয় উপলব্ধি কৰিব কামত আহিব আপোনালোকে সময়বিলাক কেনেকৈ অপচয় কৰি গৈছিলে বা সময়বিলাকটোৰ কেনেকৈ সব্যৱহাৰ কৰিছিলে প্ৰতিদিনে আপোনালোকে এক মিনিট সময় ডায়েৰী এখন লিখিবলৈ অভ্যাস কৰক অভ্যাসলৈ পৰিণত কৰক নিশ্চয় আপোনালোকে উপকৃত হ'ব আৰু ডায়েৰী লিখা অভ্যাসটো ভাল সঁচাই আমি স্কুল এনেটো পাইছিলোঁ আমিও লিখিছিলোঁ তেতিয়াৰ দিনত ইমান এতিয়াৰ দৰে ইমান ডেভলপ নাছিল আজিকালি ডায়েৰী ওলাইছে ডায়েৰী লিখা অভ্যাসটো ভাল খুব ভাল সময় কেনেকৈ অব্যৱহাৰ কৰিব পাৰি সময়ত সময় অপব্যৱহাৰ হৈছে নেকি তাকো গুৰুত্ব দিব পাৰি ডায়েৰী তাই লিখি লৈছে ডায়েৰী এইখন এখন খুব ধুনীয়া এখন ডায়েৰী লেডাৰৰ হয় দিন দে বহুদিন আৰু থ উলিয়াই দিছে তাইক ডায়েৰীখন এখন কাৰণে কারণে ডায়েৰী লিখিবলৈ লিখে অভ্যাস করব মাত্র এক মিনিট এক মিনিট প্রতিদিনে এক মিনিটকৈ ডায়েৰী লিখক